aja. Hi. Hello. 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 মানে রুকমিনীৰ বিয়া কৃষ্ণৰ লগত নহয় হিকুবালৰ লগত বাট কি কি হ'ব গৈ আছে চাই থাকক ভিডিঅ'টো পাৰিলে ভিডিঅ' কৰি ডাইৰেক্টৰ ছাৰ আহিছে এতিয়া এতিয়া দেখিছে নহয় গালিখাম এতিয়া গালিখাম গালিখাম লাহে লাহে মানে মানে লাহে লাহে এফালে এটা হকী আৰতি এইটো এফালে মোৰ গহনা এইটো গান দিওঁ লগাব নোৱাৰে কেমেৰা তেওঁ মানুহ তাৰপিছত এফালে চব তাতে আছে দুখ লাগিছেনে মই গুচি যাম আৰে আমি ফিক্সিং মাৰি আহিছিলোঁ কি কোৱা আমি ফিক্সিং মাৰি আহিছোঁ তাই দিয়া এতিয়া চবে ভাত খালে মোৰ এই এইটোৰ কাৰণে আল্টাটোৰ কাৰণে খাব নোৱাৰিলোঁ মানে পিছত খোৱা কথা আছিলে তো সেইটো কাৰণে এতিয়া খাব আহিছোঁ এটা বাজিছে এটা তো এতিয়া ব্লগ ভাত খাওঁ এয়া ভাত ৰেডি হ'ল নাই নাই নেকি ভাত খাব মানা কৰিছিলে এই আল্টাটো যাবৰ কাৰণে Yeah, you got it.
নাচিছে নাচি আছে কিয় নাচিছে অ খোৱা নাই নেকি অলি পিকাবা এইটো হেৰি হ'ল কি হ'ল হ'ল ইয়ে লগৰী এটা পালো ভাত খোৱা এতিয়া এনেও এনেকে খাব লাগিব দেখিছে পোহৰ হৈ গ'ল এতিয়া টাইম 5:23 তো ফাইনেলি পেক আপ আজি আকৌ আছে চাৰিটাত কল টাইম আপকামিং নক টিপনি লাগিছে কিয় এতিয়া টোপনি লাগিছে ৰুমত গৈ যেতিয়া শুনগে নহয় ঘৰ কাৰোবাক খুলিবলৈ কাৰোবাক একদম অৱস্থাই নাই দেখি গমেই পাইছে দেখি নাই ইমান কষ্ট হয় বহুত বেছি খুলুকে থাকে দেখোন আপুনি মই খুলি ভাল পাওঁ অহাৰ লগে লগে কাপোৰ খোল পেকা হোৱাৰ পিছত খোল এনেই আমিতো খুলুকে থাকে মানে কাৰো আছে আজি আকৌ আছে সেয়া আছিলে চেহেৰা ওলাই গ'ল মোৰ ভৰিৰ আল্টা যোৱা নাই খালি তো এতিয়া থেংক ইউ ছ' মাছ ভিডিঅ'টো চোৱাৰ কাৰণে এতিয়া আকৌ সেই আকৌ ৰিপিট হ'ব আমি আজি যাম আকৌ নেদেখাওঁ দেখাই দিলা চোন নেদেখাওঁ পুৰা অ' ৰে নাই না না দেখাম ভিডিঅ'টো চাই থাকক ধুনীয়াকৈ আজি আকৌ বক্স লৈছে ধামাকা হ'ব গৈ আছে ধামাকা চেলো উঠিলো উঠি গেয়া ইয়ে ঢং চেলো হেল্ল' হেল্ল' আপকামিং বা নকং আপকামিঙে বেলেগ নকং ইতা চাই থাকক এইখন মোক বহুত চিনাকি হ'ব গৈ আছে কেইদিন পিছত নলবাৰী উঠক জলদি জলদি পুৰি চব্জি ঘৰে ঘৰে গাড়ী আছে চাৰিদিন গিয়া হে
Bye bye. আজি স্পন্সর নাই কোনে খাব না আজি সাগরিকা স্পন্সর শি টেল মি বম ডিগি ডিগি বম বম উ All, thank you so much. Video to swear karne. Bye bye.